সংবাদ সেৱিক তিনিচুকীয়া অসমীয়া মাৰোৱাৰী ৰঙালী বিহু সন্মিলনৰ সম্বৰ্ধনা। কৰোণাৰ ভয়াৱহতাৰ মাজত নিজৰ জীৱনকো তুচ্ছ কৰি ৰাইজক সজাগ আৰু সচেতন কৰাৰ স্বাৰ্থত সেৱা আগবঢ়াই অহা সংবাদ সেৱাৰ লগত জড়িত প্ৰায় অৰ্ধ শতাধিক ব্যক্তিক আজি তিনিচুকীয়া অসমীয়া মাৰোৱাৰী ৰঙালী বিহু সন্মিলনে এগৰাকী কৰোণা যোদ্ধাৰূপে আখ্যা দি সম্বৰ্ধনা জনায়। তিনিচুকীয়া প্ৰেছ ক্লাবত আয়োজিত এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত সন্মিলনে সাংবাদিকসকলক কৃতজ্ঞতা পত্ৰ, ফুলাম গামোচা, মাস্ক আদিৰ সম্বৰ্ধনা জনায়। অনুষ্ঠানটোত সন্মিলনৰ সভাপতি সুৰেন্দ্ৰ আগৰৱালা আৰু প্ৰেছ ক্লাবৰ সভাপতি সৰোজ গোহাঁইৰ লগতে কেইবাগৰাকী বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰে। অনুষ্ঠানটোৰ আঁত ধৰে শৰত দাসে। কৃষ্ণ কমল বৰা, বিগ নিউজ, তিনিচুকীয়া।